আজি আকৌ নতুন এখন এক্সিডেন্ট গাড়ী হতে নতুনটা ভিডিও বনাবলৈ লৈছো। নমস্কাৰ, মই সুশান্ত। আজি মোৰ ভিডিও দেখিবলৈ পাইছে এখন মাৰুতি সুজুকি বেলিনো, যিখন গাড়ীখনৰ ফ্ৰণ্ট সাইডটো এক্সিডেন্ট হৈছে, যাৰ ফলত গাড়ীখনৰ বনেট, বাম্পাৰ, হেডলাইট, ফেন্ডাৰ কমপ্লিট ডেমেজ হৈ আহিছে। বনেটৰ এলাইনমেন্ট আউট হৈ গ'ল, তাৰ বাবে গাড়ীখনৰ কমপ্লিট বনেটটো আউট হৈ ওপৰলৈ উঠি গ'ল। সেইবাবে দেখিবলৈ পাইছে কমপ্লিট গেপ হৈ গৈছে আৰু লাইট দুইটাই ডেমেজ হৈ আহিছে। বাম্পাৰটো খোলা পিছতে গম পাম ভিতৰৰ কিবা মেম্বাৰ ডেমেজ হৈ আহিছে নে নাই। গতিকে মই গাড়ীখনৰ কাম ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। এতিয়া মই গাড়ীখন ডিছমেণ্টেল কৰিম, তাৰপিছত দেখুৱাম আপোনালোকক কি বস্তু ডেমেজ হৈ আহিছে। ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকক। গাড়ীখনৰ মই বনেট বাম্পাৰ ডিছমেণ্টেল কৰি ল'লোঁ আৰু ভিতৰত বনেট আৰু বাম্পাৰটো খোলা পিছত দেখিলোঁ মেম্বাৰ দুইডালে সোমাই আহিছে। যিহেতু আগচাইডে গাড়ীখন এক্সিডেণ্ট হৈ আহিছিলে আৰু এই মেম্বাৰকেইডাল সোমাই যোৱাৰ কাৰণে গাড়ীখনৰ হেডলাইট দুটাও ভাগি গ'ল, ক্লেমবিলাক, যাৰ ফলত হেডলাইট দুটাই ৰিপ্লেচ কৰিব লাগিব আৰু মেম্বাৰডালো কমপ্লিট ডেমেজ হৈ গ'ল। যেতিয়া সেইডালো ৰিপ্লেচ কৰিব লাগিব। আপোনালোকে ভিডিঅ'টো চাই থাকক। কমপ্লিট মই মেম্বাৰবিলাক কেনেকৈ চিধা কৰোঁ আৰু গাড়ীখন কেনেকৈ আগৰ চেপলৈ লৈ আহোঁ, আপোনালোকে ভিডিঅ'টো আগত এয়া ভিডিঅ'ত দেখিবলৈ পাইছে যিডাল আপাৰ মেম্বাৰ সেইডাল ডেমেজ হৈ আহিছে বুলি কৈছোঁ। এডাল দেখিবলৈ পাইছে আপোনালোকে কমপ্লিট ওপৰলৈ উঠি ভিতৰলৈ সোমাই গ'ল, যাৰ বনেটটো মাৰ খোৱাৰ বাবে হৈছে। এক্সিডেণ্টটো যিহেতু ফ্ৰণ্টত হৈছিলে আৰু তলৰ এপন মেম্বাৰ, ক্ৰছ মেম্বাৰকেইটাও ডেমেজ হৈছে। পুজকেইটা তললৈ সোমাই গ'ল দেখিবলৈ পাইছে, নহ'লে আপোনাৰ বাম্পাৰ এলাইনমেণ্ট নিমিলিব। গতিকে মই গাড়ীখনৰ পুজবিলাক আৰু মেম্বাৰবিলাক টানি পেলাই কমপ্লিট অৰিজিনেল চেপলৈ আনি ল'ম। তেতিয়াহে গাড়ীখনৰ ফ্ৰণ্টৰ শ্ব'টো কমপ্লিট ছেটিংটো ধুনীয়া হ'ব, 100% হ'ব আৰু বনেট, ফেণ্ডাৰ, হেডলাইটৰ মাজত গেপবিলাক প্ৰপাৰ আহিব। গতিকে মই অৰিজিনেল চেপলৈ ফাৰ্ষ্টতে আনি লওঁ। আপোনালোকে চাই কমপ্লিট মেম্বাৰবিলাক মই অৰিজিনেল চেপলৈ আনি ল'লোঁ আৰু এতিয়া আপাৰ মেম্বাৰডাল যিহেতু ৰিপ্লেচ কৰিছোঁ সেইডাল মই নতুন বহুৱাই ল'লোঁ আৰু এতিয়া ইয়াৰ পিছতে মই পেনেলবিলাক বহুৱাই পেলাই গাড়ীখনৰ কামবিলাক ষ্টাৰ্ট কৰি আগবঢ়াই লৈ আছোঁ আৰু গাড়ীখন প্ৰপাৰকৈ বনাবলৈ চেষ্টা কৰিছোঁ, যাতে গাড়ীখন কোনেও এক্সিডেণ্ট হৈছে বুলি ধৰিব নোৱাৰে। লগতে মোৰ ভাগৰ ভিডিঅ'বিলাক যদি চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব আৰু এটা মোৰ ইউটিউব চেনেল আছে ডেণ্টাৰ সুশান্ত বুলি, সেইটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আপোনালোকে আগলৈ পাই থাকিব। আৰু যদি কোনোবাই মোক পাৰ্চনেলি গাড়ী বনাবলৈ দিয়ে তেতিয়াহ'লে মোক ফেচবুকত মেছেজ কৰিব। ময়ো তেনেকৈ বাহিৰত কাম কৰি ধুনীয়াকৈ আপোনালোকৰ গাড়ীখন ধুনীয়াকৈ বনাই দিব পাৰোঁ। ডেণ্টিং পেইণ্টিঙে হওক লাগে মেকানিকেল কামেই হওক। এতিয়া গাড়ীখনৰ কমপ্লিট কামবিলাক মই কৰি গৈ আছোঁ। হেডলাইট, বনেট লগাই কমপ্লিট হ'ল। এতিয়া মই ফ্ৰণ্টৰ বাম্পাৰটো লগাই গাড়ীখনৰ কমপ্লিট ছেটিংটো কমপ্লিট কৰিম। তাৰপিছত মই গাড়ীখন পেইণ্টিঙলৈ দি দিম আৰু পেইণ্টিঙৰ পৰা অহাৰ পিছত ফাইনেল ফিটিং কৰি আপোনালোকৰ ওচৰলৈ ফাইনেল ভিডিঅ'টো দিম। আৰু গাড়ীখনৰ কামবিলাক কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট এটা কৰি জনাব। যদি ভাল পাইছে ধুনীয়াকৈ ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ মোৰ ফেচবুক পেজটো আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। থেংক ইউ।